অযথা অহংকাৰ গংগাটো পেটা হৈ আমি নিজকে নিজে নষ্ট কৰিছোঁ নে নাই গতিকে গজেন্দ্ৰ পাখ্যান শ্ৰৱণ কীৰ্তন কৰাৰ পাছত আমাৰ মাজত থকা গজেন্দ্ৰজন উদ্ধাৰ হ'ব লাগিব এই পুথিত থকা গজেন্দ্ৰজন উদ্ধাৰ হ'লে গজেন্দ্ৰ পাখ্যান শ্ৰৱণ কীৰ্তনে আমাক একো ক্ৰিয়া নকৰিব আমাৰ মাজতো বহি আছে গজেন্দ্ৰ এজন এই গজেন্দ্ৰজনক আমি কি কৰিব লাগিব চিনি পাব লাগিব কাষৰূপী পাপৰ কবলৰ পৰা তাক মুক্ত কৰিব লাগিব হয়নে আৰু মুক্ত কৰোঁতা উপায় ভাগৱত আমাক দিছে শাস্ত্ৰই আমাক দিছে তেওঁ তৃতীয় কীৰ্তন ঘোষা হয় ৰাম দামোদ ভু সেবকে কাত রাম দামোদ কোষা ঘোষে জীৱই কাক সন্তুষ্ট কৰিবৰ কাৰণে শিৱক সন্তুষ্ট কৰিবৰ কাৰণে আত্মাক সন্তুষ্ট কৰিবৰ কাৰণে সেইটো কাৰণে ঘোষা আৰু পদৰ যোগেদি আমাক কীৰ্তন শাস্ত্ৰ ভাগ দিছে ঈশ্বৰ সন্তুষ্ট হ'ব ইয়াৰ এইখিনি কথা আমাৰ মাজত থকাইছোনো সন্তুষ্ট হ'ব হৃদয়ৰ দেৱতাজনো এই বনৰসীটো বিতুপন হে কঢ়িলো যাহাৰ নাহি ও অ' তাহাৰ মাজে সৰু মেক অ সাগৰ শংকাশ দেখি ৰ দে ক তিনি গুণময় অহংকাৰৰে টিকুট পৰ্বত ক্ষীৰ সমুদ্ৰৰ যোগেদি জীৱ সমুদ্ৰ হয়নে এই জীৱ পৰা প্ৰকৃতি দেহ অপৰাপ্ৰকৃতি আত্মা অনন্ত ঈশ্বৰ এই তিনিটা বস্তু একেলগ হৈ য'ত আছে সেয়া ক্ষীৰ সমুদ্ৰ সেইটো কাৰণে এই ক্ষীৰ সমুদ্ৰ ৰূপী এই জীৱৰ তত্তই জীৱটোৱে ক'ত বিচৰণ কৰিব এই সংসাৰ বনত বিচৰণ কৰিব এখন সংসাৰ বন ভৱৱ সেইটো কাৰণে কি বুলি কৈছে বনৰ সিটো বিতুপনৰ নাম কঢ়িলোঁ যাহাৰ নাহি উপাম আমাৰ এই সংসাৰ বনখনৰ নামটো অতি বিতুপন এইখন সংসাৰ বন তাহাৰৰ মাজে সৰোবৰ এক এই সংসাৰ সৰোবৰত সৰোবৰ কি এই সংসাৰ সৰুবৰ হ'ল সংসাৰ বনত আমাৰ জীৱ হ'ল সৰোবৰ জীৱ ঈশ্বৰৰ অংশ সেইটো কাৰণে জীৱটোৱে সৰুৱৰ কি জীৱ ঈশ্বৰক উপাসনা কৰিব পাৰে স্তুতি কৰিব পাৰে সাগৰৰ শংকা দেখি প্ৰত্যেকৰ এই জীৱ ঈশ্বৰৰ অংশ ই ইমানেই পুণ্যময় যে ই পৰমানন্দ ঈশ্বৰৰ লগত সংযোগ হৈ থাকে সেইটো কাৰণে সাগৰৰ শংক ঈশ্বৰ কি ঈশ্বৰ হ'ল সাগৰ প্ৰশান্ত গভীৰ অনন্ত পাৰপাৰসীস এ সুবৰ্ণময় পদ্ম জৰি ভ্ৰমৰে মধু বি এটা ধৰি এটা সুবৰ্ণময় পদ্ম কি সু সুবৰ্ণময় পদ্ম হ'ল আমাৰ ভুকুটি আমাৰ ভকতিটো হ'ল সুবৰ্ণময় পদ্ম পদ্ম সুগন্ধিৰ প্ৰতীক পদ্ম নিষ্কামৰ প্ৰতীক পদ্মগীত বোকা আৰু পানীত থাকে অথৎ অথচ সু বোকা পানীয়ে তাক স্পৰ্শ নকৰে ই সূত্ৰৰ ফালে চাই থাকে সেইটো কাৰণে বৰ তাত্ত্বিক অৰ্থত কৈছে আমাৰ কথাখিনি হেনে এই পদ্মময় আমাৰ জীৱনত যদি ভকতি আহি যায় ভকতি আহিলে কি হ'ব ভকতি আহিলে ভগৱানৰ লগত এক হ'বলৈ যত্ন কৰিব এই ভকতিৰ বলেদি ভগৱানৰ লগত এক হ'বলৈ যত্ন যত্ন কৰাটোকে কি বুলি কয় যে ফুলত থকা অমৃতবিলাকক হোমোৰাবিলাকে গৈ সন্ধান কৰে গতিকে এই জগত সভাত থকা ঈশ্বৰৰ অমৃতময় অস্তিত্ববিলাকক আমি কি কৰিব লাগিব সন্ধান কৰিব লাগিব তত্ত্ব অর্ডার কইছে হে রাজহঙ্খ আদি যতে ক পক্ষী হে পরিপরি থাকে নজাই ওপ দেখি কি ৰাজহংশটো হ'ল আমাৰ আত্মা সেইটো কাৰণে আত্মাক কি বুলি কোৱা হয় প্ৰাণ পক্ষী বুলি কোৱা হয় এই আত্মাৰূপী প্ৰাণ পক্ষী এই জীৱৰ লগত এক হৈ থকাৰ পাছত এই জীৱ আৰু দেহক ই এৰি যাবলৈ নিবিচাৰে সেইটো কাৰণে উৰি নাযায় বুলি কৈছে ই মৃত্যুৰ সময়লৈকে কি হৈ থাকে একলগ হৈ থাকিব বিচাৰে সেইটো কাৰণে আমাৰ কি কৰে ৰাজহাঁহ দান কৰে নকৰে নকৰে কৰ্মকাণ্ডী মানুহবিলাকে ৰাজহাঁহ দান কৰেনে নকৰে হা কৰে এই হাঁহটো দান কৰিবলৈ শাস্ত্ৰই কোৱা নাই বেদৰ বিধি বা কৰ্ম মাগে তত্ত্বৰ্থত কাকো ৰাজহাঁহ দান কৰিবলৈ কোৱা নাই বুজিলে এতিয়া ৰাজহংস দান কৰা মানে কি ভকতৰ হৃদয়ত ভগৱানক জাগ্ৰত কৰি দিয়া সেইটোহে ৰাজহংসৰ দান ভকতৰ হৃদয়ত ভগৱানক জাগ্ৰত কৰি দিব লাগিব হয়নে কেনেকৈ জাগ্ৰত কৰিব আজি এই পুথি যে শ্ৰৱণ কীৰ্তন হৈছে প্ৰত্যেকৰ হৃদয়ত থকা ঈশ্বৰজন আজি চৈতন্য হৈছে জাগ্ৰত হৈছে প্ৰত্যেকেই অনুভৱ কৰিছে যে আমাৰ লগতে যে ঈশ্বৰ বিৰাজমান হৈ আছে এ কুমুদিন উতপ ফুল এ ফুলি আছে গন্ধে নাহি কোল অছিতিবে আছে ও কহি বেতাৰ নাম ন জন চৌভিতি বেৰী চৌভিতি মানে চাৰিওপাশে চাৰিওপাশে বেৰি কিছুমান উপৱন আছে টিকুট পৰ্বতত ট্ৰিকুট আমাৰ দেহ তত্ব এই পৰ্বতত কিছুমান সংসাৰ হ'ল আমাৰ এই জীৱনটো জীৱনটো সংসাৰতে তল ওপৰ কৰি আছে সেইটো কাৰণে সংসাৰ হ'ল আটাইতকৈ গহীন বন এই সংসাৰ গহীন বনত কিছুমান উপবন আছে হয়নে সেই উপবনখিনিৰ কথা কৈছে বহুত গভীৰ তাত্বিক অৰ্থত কৈছে কথাখিনি আমাৰ জীৱনৰ বাস্তৱ কথাকে কৈছে হয়নে আমাৰ লগত উপবন কি কি আছে এখন তপোবন তপোবনখন সাধনময় য'ত সদায় ঈশ্বৰ সেৱাৰ যোগেদি আশী আশীৰ্বাদৰ ভাৱ বুলি বিচৰা হয় সেইখন হ'ল তপোবন সেইটো কাৰণে তপোবন বুলি ক'লে যে ঈষি আশ্ৰম এখন সেয়া নহয় আমাৰ জীৱনতো যদি কেনেবাকৈ ঈশ্বৰ সেৱা আছে ভগৱন্তৰ উপাসনা আছে সেইখন আমাৰ তপোবন হয়নে আৰু কিছুমান উপবন কি আছে আমি জীৱনত ভাল শিক্ষা ল'ব লাগিব ভাল আচাৰ ব্যৱহাৰ এইবিলাক শিকিব লাগিব হয়নে আমি নিজৰ কাৰণেই নহয় গোটেই জগত সভাৰ কাৰণে এটা ভাল পৰিৱেশ ৰচনা কৰিব লাগিব হয়নে সেইখন হ'ল শুশোভিত বন জীৱনৰ বেয়া বিষয়বিলাকক বৰ্জন কৰি কেৱল আনন্দময় ধৰ্ম ন্যায় নীতি আৰু সদাচাৰ নিয়ম পালন কৰি য'ত থকা হয় সেইখন কি বন সেইখন মধুবন বিভিন্ন বনৰ নাম আছে সেইটো কাৰণে বিভিন্ন উপৱনৰ কথা কৈছে আমাৰ এইবিলাক উপৱন আমাৰ জীৱনত আছে সেইটো কাৰণে কৈছে সেইকাৰণে ভাগৱত আমাৰ জীৱন শাস্ত্ৰ আহে বৈকুণ্ঠৰ শাস্ত্ৰ এইটো সাধাৰণ শাস্ত্ৰ নহয় ই শাস্ত্ৰ আৰু ভগৱানৰ কোনো পাৰ্থক্য নাই একেই ঈশ্বৰ মূৰ্তি শাস্ত্ৰভাগ হে কদম্বঘু নাগেশ্বৰ ৰ গাচে এই ফুলে জকমক বেৰী আছে হে মালতী মধাই যাই যত অপারিজাত মুখ্য বৃক্ষ হস্ত বৃক্ষ কিহর প্রতি বৃক্ষ পুরুষ তত্ত্বর প্রতি লতা কিহৰ প্ৰতীক লতা হ'ল মায়াৰ প্ৰতীক তাৰ যিটো তত্ত্বনে বিৰিখৰ গুণ বিৰিখৰ গুণ সি ৰৌদ্ৰ তাপ বৃষ্টি ধুমুহা বৰ্ষা সমস্তখিনি সি সহন কৰি থাকিব পাৰে বিৰিখ বিৰিখৰ গুণ কি তাৰ নিজৰ স্থানৰ পৰা সি কেতিয়াও লৰচৰ হ'ব নোৱাৰে অলৰচৰ তাৰ গতিশীলতা নাই লতা ই ক'ৰবাত বগাব লাগিব তাৰ মেৰুদণ্ড নাই সি আশ্ৰয় নাপালে কেতিয়াও বগাব নোৱাৰে সেইটো কাৰণে বিভিন্ন মুখ্য বিৰিখৰ কথা কৈছোঁ বিৰিখ হ'ল আমার স্বভাৱবিলাক যিবিলাক যিবিলাক স্বভাৱৰ কোনোদিন কেতিয়াও পৰিৱৰ্তন নহয় সেইবিলাক হল বিৰিখ হয়নে লতা কি ওই যিটো আমি বেলেগে কৰা সেইটোকে কৰিবলৈ লৈছোঁ যিটো বেলেগে ভাল পোৱা দেখিছোঁ আমি সেইটোকে ভাল পাবলৈ লৈছোঁ হয়নে বেলেগে কৰাটো দেখি কৰা বেলেগে কৰিব বিচৰাটো দেখি সেইটোক আমি লোৱা সেয়া হল লতা সেইটো কাৰণে কি সি কোনোবা বিৰিখৰ তাশ্চয় লয় অৰ্থাৎ সেই বস্তুটো আমাৰ মৌলিক নহয় সেইটো আমি বেলেগৰ পৰা অনুকৰণ কৰিহে তাক গ্ৰহণ কৰিবলৈ লৈছোঁ সেইটো কাৰণে বিৰিখ লতিকাবিলাককো আমাৰ জীৱনৰ তত্বৰ্থতহে প্ৰয়োগ কৰা হৈছে এই বসয় বসন্ত মলা এই কুকিলে তেজে ফুললি ধাও আমাৰ জীৱনত প্ৰত্যেকৰে বসন্ত আহে এই বসন্তৰ বৈশিষ্ট্যই হ'ল বোলে কি ই বৰ চকমকৈ জিলিকি উঠে ফুলিবলৈ আৰম্ভ কৰে হয়নে নহয় গাজনি আহে বৰষুণ আহে ধুমুহা আহে হয়নে এইবিলাক যৌৱন কালত হোৱা সংঘাত সেইটো কাৰণে আমাৰ যৌৱন কালটো গীত আমাৰ যৌৱন কালটো হ'ল বসন্ত হয়নে এতিয়া যৌৱনৰ বসন্তৰ কালত যদি ভালকৈ সংযমৰ শিকলি লগাই দিয়া নহয় তেতিয়াহ'লে লেগাম নাইকিয়া ঘোঁৰাৰ নিচিনাকৈ গৈ ক'ত কি দুৰ্ঘটনা ঘটাব তাৰ কোনো ঠিক নাই হয়নে সেই তত্তৰ কথা কৈছে যে এই ত্ৰিকুট পৰ্বতটোত বসন্তৰ আগমন ঘটি গোটেই পৰ্বতটোক একদম হেৰি কৰি তুলিছে উজ্জ্বলাই তুলিছে এতিয়া যৌৱন কালতেই মানুহৰ ৰূপ ৰূপ সকলো একেবাৰে পঞ্চমত অৱস্থান কৰে আৰু তাৰ পাছৰ পৰা আৰু সি কি হ'ব লাহে লাহে কমি আহিব সেইটো কাৰণে এই যৌৱনৰ বনতে আমাৰ অহংকাৰটো বৰ বেছি হৈ যায় কি অহংকাৰ হয় মই তাতকৈ দেখিবলৈ ধুনীয়া মই লগৰ শ্ৰেণীতকৈ দেখিবলৈ শুৱনি মোক একো কৰিব নোৱাৰে মানে এই অহংকাৰবিলাক হ'ল গজেন্দ্ৰ যৌৱনৰ কালতে অহংকাৰবিলাকৰ পয়োহৰটো অকণমান বেছি হয় প্ৰত্যেকৰে হয় কোনেও সেইটো অস্বীকাৰ কৰিব নোৱাৰে এইটো জীৱনৰ সত্যবস্তু এ শেহি বনমাজে এই কৰি দিলে চব গ আছে এ অনেক হস্তি ফুৰে গে পাছে এই বসন্তৰ বনৰ মাজত অহংকাৰ ৰূপী গজেন্দ্ৰ আছে এই অহংকাৰৰূপী গজেন্দ্ৰৰ পাছ আগত আৰু পাছত হস্তিনীবিলাক ফুৰে গজেন্দ্ৰ হাতীহে হাতীটো কি সৰ্বটিক কোৱা হাতীটো পাপৰ প্ৰতীক আমাৰ আমাৰ লগত থকা অহংকাৰটোৱেই পাপৰ প্ৰতীক এইটো কাৰণে অহংকাৰৰ আগে পাছে কি ফুৰে হস্তিনীবিলাক ঘূৰে সেইবিলাক তাৰ ভাৰ্যা ভাৰ্যা মানে কি অহংকাৰৰ মনৰ বৃত্তিবিলাক অহংকাৰীজনৰ মনৰ বৃত্তিবিলাক আগে পাছে দৌৰি ফুৰে ই মোতকৈ কেতিয়াও ধনী হ'ব নোৱাৰিব ই মোতকৈ কেতিয়াও সুন্দৰ হ'ব নোৱাৰিব ই মোতকে কেতিয়াও চোকা হ'ব নোৱাৰিব ই মোতকৈ কেতিয়াও ভাল কৰিব নোৱাৰিব গজেন্দ্ৰৰ আগে পাছে এইবিলাক তাৰ মনৰ বৃত্তিৰূপী ভাৰ্যা কি কৰি ফুৰে বিচৰণ কৰি ফুৰে এই যতেক বিষ বেত এ ফুৰতে ভাঙি নেম ৰীতা গজেন্দ্ৰ যেনী যায় বেত বাঁহ বিৰিখ লতিকা চববোৰ ঢাহি মুহি মহতিয়াই লৈ যায় হয়নে নহয় এতিয়া আমাৰ যৌৱন কালৰ সময়টোৰ কথাকে ক'লে নে নক'লে অ' গুৰু গোঁসাই কাকো নামানে সেই সময় মাক দেউতাকৰ কথাও নুশুনা শিক্ষকৰ কথাও নামানে হয়নে মনেৰে যিটো কৰিবলৈ মন যাব সেইটো কৰিয়ে যাব লাগিলে গৈ থানাত আপত্তিও দিবগৈ লগা হ'ব নহয় নহয় তেনেকুৱা হয়নে বাৰু এই যাদক গন্ধ পাই সিংহ পলা এই যতে কশু দৰেজী এই এতিয়া স্পীডত অহা মটৰ চাইকেলবিলাক দেখিলে মানে মানুহে ল'ৰা ছোৱালীবিলাকক হাতেৰে ধৰি টানি ভিতৰলৈ লৈ যায় নাযায় ৰ' সেইটোতো মৰিব মৰিব টোকো মাৰিব হয়নে নহয় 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 এইটো এই এই জাৰক গন্ধ পাই সিংহ পেলায় সিংহ কিহৰ প্ৰতীক সাহসৰ প্ৰতীক যি কালেও ভয় নকৰে কিন্তু যৌৱনৰ মানে কবলত উদমাদ হোৱা জনলৈ সিজনেও ভয় কৰে কানি নভবা নিচিনাকৈ কি কৰি দিব তাৰ কোনো নিশ্চয় এটা নাই সেই কথাটো আমাক কৈছে তে কি কৈছে এই অহংকাৰী অভিমানী কাণ্ড জ্ঞান নাইকিয়াজনৰ কাৰণে জ্ঞানীজনে বুদ্ধজনে সন্তজনে সাধুজনে ভয় কৰে হা যি সাধুসন্ত মহন্তই কালেও ভয় নকৰে ভগৱানৰ বাহিৰে সেইসকলেও সেই দুৰ্জনলৈ ভয় কৰে বোলে কি অঁ মইহে ঠিকে আহিছোঁ সেইটো ঠিক নাহে মহতিয়ালৈ গুচি যাব কৈছে নামা শাস্ত্ৰ সেই কথাই এই যতে কপৌ এই মদ জলধাৰে বহী আ যাই অ ভমৰে যাক সেৱে সৰ বাই এই চৰন্তে ফুৰন্তে কিৰ হে ৰহি লাগ যে ন ভাগ ৰ কিমান দৌৰিব আৰু হা এদিনতো ভাগৰ লাগিবই ভাগৰ লাগিব হা দৌৰটো এদিন শেষ হয় এই দুগুণে পিৰিলে ৰবিণে অ লৰিলা দুনাই জলপা ন মনে ইফালে দেহ আৰু মনত আখুৰি বল মনৰ ইন্দ্ৰবিলাক বাহিৰলৈ ঘূৰা দৰে দৌৰিবলৈ লৈছোঁ হয়নে নহয় ইমানেই আৱেগিক হৈ পৰিছে যে সূৰ্যই প্ৰখৰ তাপ দি যেনেকৈ মানুহক চাটি ফুটি কৰাই দিয়ে তাকো সেই যৌৱনৰ উদ্মাদনাই তেনেকুৱা কৰি তুলিছে গজেন্দ্ৰ এই পৰ্বত কাম্পে গজেন্দ্ৰ ভিৰে এই পদ্ম গন্ধ পাই লজ লীৰে এ ছবিটি হস্তি মাজে গ ৰাজে এই পখিলা ৰঙেশ বেজ ল মাজে এ পদ্মৰগনে সুগন্ধি তল অপিলেকৰ তিষায়ে হোঞ বিল এই অগাধ জল আতিশ এ গজেন্দে ঘনে ঘনে পা ৰে বু এ হস্তিনীসমে ক্ৰিয়া এ খন্দিল সমস্তে আজি কাহ তলত দিগদাৰ কৰিছে ৰৌদ ৰ পীৰা এতিয়া কি হ'ল গজেন্দ্ৰ যিমানে ভোগ বিলাস আৰু আনন্দৰ ফালে মনটো বাহ্যিকমুখী হৈ গ'ল সিমানে তৃষ্ণাটো বাঢ়ি গ'ল মানে সংসাৰ সমুদ্ৰত তেওঁ এনেকুৱাকৈ কক বকাবলৈ ল'লেই যে গোটেই পৃথিৱীখন যেন তেওঁৰেই তাত যেন বেলেগৰ কাৰণে কোনো স্থানেই নাই যত যি আছে সকলোবিলাক যেন তেওঁকেই লাগে হয়নে এনেকুৱা এটা অৱস্থা হয়নে নহয় হা আমাৰ প্ৰত্যেকৰে জীৱনলৈ তেনেকুৱা এটা দিন আহে নে নাহে আহে হয়নে সেইটো কাৰণে ধৰিও কুমাৰক কালে ভাগৱত ধৰ্ম আমি শিশু অৱস্থাৰ পৰা ঈশ্বৰমুখী হ'ব লাগে ঈশ্বৰ জ্ঞান দিব লাগে ঈশ্বৰ জ্ঞান মানে কি ঈশ্বৰ জ্ঞান মানে আত্মজ্ঞান আত্মজ্ঞান মানে কি আত্মজ্ঞান মানে নিজক জানিব পৰা আৰু বুজিব পৰা নিজক জানিব পাৰিলে বুজিব পাৰিলে কি কৰিলে ভাল হ'ব উচিত হ'ব সেইটো আমি অনুভৱ কৰিব পাৰিম এতিয়া বহুত সতি সন্তানে ক'ৰবালৈ ওলাই গ'লে যাবৰ সময়ত মাক দেউতাকে বহুতবাৰ বুজায় ক'তো জগৰ নলগাবি কাকো বেয়াকৈ নক'বি কাৰো লগত মাৰ্কিং নকৰিবি হয়নে নহয় হা অঁ যিমান বাৰণ কৰি পঠিয়ালে আকৌ অঁ দুঘণ্টা পাছতে ফোন আহিলে আপোনাৰ ল'ৰাক কিন্তু আপুনি ভালকৈ ৰাখিব দেই য'তে ত'তে মানুহৰ লগত কাজিয়া কৰি ফুৰে আহেনে নাই হা এইয়াই এই গজেন্দ্ৰৰ উদ্বাদনা হয়নে হা হয়নে নহয় পিতৃ মাতৃ শাক পাচলিও নুশুনে নামানেই একো গতিকে তাক কি কৰিব গাখীৰ তাৰ ভূৰিত ধৰিব হয়নে দুচাটমান দি পুলিচে জেলত ভৰাই থানাত ভৰাই থ'ব চৌবিছ ঘণ্টাৰ ভিতৰত জেললৈ পঠিয়াই দিব মদবাং খাই যদি য'ত সকলোতে যদি অস অসভ্যালি কৰে সদায় দিব কোনেও সমাজে সহ্য নকৰিব হয় নহয় বাৰু এইদিনতো প্ৰতিকাৰ ব্যৱস্থা কৰিব লাগিব অতিষ্ঠ হ'ব পিতৃ মাতৃও ক'ব তোমালোকৰ যি ইচ্ছা তাকে কৰা মই তাক তেনেকুৱা কৰিবলৈ কোৱা নাই নহয় তাক বাধা দিছোঁ মোৰ কথাও নামানে গতিকে জেলে পঠিয়াই দিয়া তাত গৈ অলপ দিন থাকি আহক তেতিয়া ঠিক হৈ আহিব তেনেকৈ কোৱা উদাহৰণ আছে এইখন জগতত এতিয়া নাই বাৰু সেইটো কাৰণে গজেন্দো উপাখ্যান পাঠ কৰিলে আমাৰ গৃহৰ অপায় অমংগল দূৰ হয় বুলি কয় আমাৰ আচল গৃহ কি আমাৰ আচল গৃহ হ'লে দেহাটো এই দেহটোক যদি আমি ভাৱ ভক্তি আৰু চিন্তাৰে সৈতে আমি শুদ্ধ কৰি ল'ব নোৱাৰোঁ তেতিয়াহ'লে পাঠভাগ কৰাই আমি ঈশ্বৰৰ আশীৰ্বাদৰ ভাগটো প্ৰকৃত অৰ্থত লাভ কৰিম জানো বাৰু হা হয় নহয় ইয়াত থকা যিটো আত্মা ঈশ্বৰৰ যিটো তত্ত্ব আমি সেইটোক হৃদয়ংগম কৰিব লাগিব আমাৰ সংসাৰীসকলৰ সংসাৰখন কি সংসাৰখন ধৰ্ম সংসাৰ ধৰ্মত কেইটামান নিয়ম আছে এই নিয়মকেইটা যদি মানি নচলে সেই গৃহত কাজিয়া লাগিব ৰোগ ব্যাধি হ'ব অপায় অমংগল হ'ব হয় আপুনি যিমান জ্যোতিষীৰ ওচৰত চুমাই নাথাকক কিয় তাৰ সমস্যাৰ কেতিয়াও সমাধান নহয় মানে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সকলো সংসাৰীৰ সমস্যা সমাধানৰ কাৰণে অষ্টম স্কন্ধৰ পৰা আনি আমাক গজনটো উপাখ্যান দিছে এই পাঠভাগ ভালদৰে কীৰ্তন কৰক হৃদয়ত অনুভৱ কৰক নিজৰ মাজত থকা অহংকাৰবিলাকক ফহিয়াই চাওক আৰু অহংকাৰবিলাকক দূৰ কৰি ঈশ্বৰমুখী এটা সত সত্যশুদ্ধ জীৱনদাতা আমি যাপন কৰিবলৈ অভ্যাস কৰোঁ অনুশীলন কৰোঁ সেই পন্থাটো আমি অনুকৰণ কৰিব লাগিব হয়নে নহয় প্ৰত্যেকগৰাকী নাৰী কি বুলি কোৱা হয় দেৱী বুলি কোৱা হয় ভাৰতীয় নাৰী দেৱীৰ দৰে উপাসনীয় কিয় ভাৰতীয় নাৰীৰ ধৈৰ্য সৌৰ্য বীৰ্য আৰু সাহস হয়নে কোনো গুণে ঈশ্বৰতকৈ কম নহয় হয়নে এগৰাকী মাতৃয়ে নিজৰ যত্নৰ বলত নিজৰ সতি সন্তানক শুদ্ধ পথ হয়নে আৰু ভাল মানুহ কৰি গঢ়ি প্ৰতিষ্ঠা কৰি দিব পাৰে আছেনে নাই সেইখিনি গুণ মানুহৰ কাম গতিকে সেইখিনি কৰিবৰ কাৰণে আমি সংসাৰ ধৰ্মটোত যিখিনি নীতি নিয়ম অনুশাসন আমি মানি চলিব লাগে সেইখিনি আমি মানি চলিব লাগিব হয়নে সংসাৰখনত দুটা বস্তুৰ প্ৰৱেশ কেতিয়াও হ'ব নালাগিব যদি সংসাৰখন নিকা স্বচ্ছ আৰু ঈশ্বৰমুখী হৈ থাকিবলৈ হয় সেই সংসাৰত যদি সদায় সুখ পৰি থাকিবলৈ হয় তেতিয়াহ'লে তাত দুটা বস্তু কেতিয়াও প্ৰৱেশ হ'ব নোৱাৰিব এটা হ'ল যোৱা ইটো হ'ল মদ যি সংসাৰত যোৱা আৰু মদ প্ৰৱেশ হৈছে তাত যিমান ভাগৱত গীতা পাঠ কৰিলোঁ তাত কেতিয়াও আনন্দ প্ৰকাশ নহয় কাৰণ বেয়া বস্তু দুটাৰ ঠাইত ভালটো তুমি দিলেও সি কেতিয়াও তাত ক্ৰিয়া নকৰিব হয়নে একাদশ কন্দে উধৱ মহন্তক কৈছে ভগৱান কৃষ্ণই যে পদম ৰহস্য কথা গোপন কথা মোৰ ভকতিৰ তত্ত্ব কথা সেই মোৰ প্ৰাণৰ বান্ধৱ উদৱ মই তোমাক কৈছো কিন্তু তুমি যাকে তাকে নিদিবা যিজন অহংকাৰী অভিমানী হয়নে যিজনৰ দম্ভ অহংকাৰ আছে সেইজনৰ আগত তুমি এইবিলাক কথা কেতিয়াও নকবা হয়নে নহয় এতিয়া সংসাৰী হ'লে আমাৰ কি থাকিব নালাগিব আমাৰ অহংকাৰ বেছি থাকিব নালাগিব আমি সমৰ্পণ ভাৱযুক্ত হ'ব লাগিব হয়নে গৃহলৈ অহা অতিথিজনৰ মাজত ঈশ্বৰক দেখা পাব লাগিব যিখন গৃহলৈ অতিথি আহিলে বেয়া পায় যিখন গৃহত অতিথিক অপমান কৰা হয় অ' যিমান আপুনি গহ গঢ় খণ্ডনৰ কাৰণে মাজুলী পাথৰ আপুনি পৰিধান নকৰক কিয় তাত কেতিয়াও শান্তি বিৰাজমান এই ইন্দ্ৰদুম্ন ৰজাই গজেন্দ্ৰ হৈ জন্ম লৈছিলে ইন্দ্ৰদুম্নৰ ৰজা আছিলে ইন্দ্ৰদুম্ন মলয় পৰ্বত হেৰিয়াত হয়নে ইন্দ্ৰদুম্ন ৰজাই এই ঋষিৰ ৰবি অগষ্টি ঋষিৰ ৰবি সম্পাতত গজেন্দ্ৰ ৰূপে সস্তি হৈ জন্ম ল'ব লগা হ'ল দুখটো কি শুনক সংসাৰ ধৰ্মত তেওঁ দুখ লগাইছিলে গাহৰ দেৱৰ লিখিয়াই দিছিলে অ দেই শুনক এই গজেন্দ্ৰ হৈ যে সস্তি হৈ যে জন্ম ল'লে ইন্দ্ৰদুম ৰজা তেওঁ সংসাৰ ধৰ্মত ছিদ্ৰ লাগিছিলে সেই কথাটো সেইটো কাৰণে পাটভাগ চলিছে যেতিয়া সংসাৰী যেতিয়া ক'বই লাগিব সেই কথাটো দেই কি ছিদ্ৰ লাগিছিলে গজেন্দ্ৰই ব্ৰত পালন কৰিছিলে মৌনব্ৰত হয়নে অঁ সংসাৰী জীৱৰ মৌনব্ৰত নাথাকে কেতিয়াও সংসাৰী জীৱই মৌনব্ৰত পালন কৰিব নোৱাৰিব কিয় আমাৰ মুখত অগ্নি আছে বাক্যই অগ্নি যদি অগ্নি যদি কেনেবাকৈ বন্ধ কৰি ৰখা হয় কি কৰিব অগ্নি বিস্ফোৰণ হৈ যাব বোমাৰদেউ বিস্ফোৰণ হৈ যাব সেইকাৰণে বাক্য ঈশ্বৰ সেৱাৰ উপায় ভকতক সম্বোধন কৰাৰ উপায় ভগৱানক আহ্বান কৰাৰ উপায় সেইকাৰণে বাক্য বন্ধ কৰা মৌ নৱত আমাৰ কোনো সংসাৰী জীৱৰ নহয় ভাগৱত পাঠ কৰোঁতে গীতা পাঠ কৰোঁতে হৰি গুণ কীৰ্তন কৰি থাকোঁ যে তেতিয়া মৌন হৈ থাকক সেইটো ব্ৰত কিন্তু আপুনি সংসাৰী ধৰ্ম পালন কৰি যদি মৌনব্ৰত পালন কৰিছে ইয়াৰ আপোনাৰ অহংকাৰ মই মাত বোল নকৰোঁ সেইটো কাৰণে ইন্দ্ৰডুন ৰজাই মৌনব্ৰত পালন কৰিছিলে আৰু অগস্তি ঋষি আহিছিলে অগষ্টি ঋষিক মুখেৰে নামাতিলে সম্ভাষণ নজনালে অভিবাদন নকৰিলে সেইটো কাৰণে আশীৰ্বাদ দিম বুলি অহা ঋষিয়ে অভিসম্পাদ দি থৈ গুচি গ'ল তই মোক মোৰ দুপিয়ালি মাত নিদিলি ঈশ্বৰে এতিয়া কণ্ঠটো তই বাক্য প্ৰয়োগ নকৰিলি গতিকে তই এনেকুৱা অধৰ্মী কাম কৰিছ যেতিয়া তই সস্তি হৈ জন্ম ল'বি গতিকে আমি যাতে আমাৰ গৃহলৈ অহা অতিথিজনক ঈশ্বৰ জ্ঞান কৰো গৃহলৈ অহা অতিথি যাতে আমাৰ যোগেদি কেতিয়াও কোনোদিন অসন্তুষ্ট হৈ যাব লগা নহয় অতিথিক কেতিয়াও বিমুখ কৰিব নালাগে এগিলাচ পানী হ'লেও দি পঠিয়াব লাগে খোৱাই পঠিয়াব লাগে হয়নে হয়নে নহয় আৰু নহয় এইটো তাৰ ফলো পায় আপুনি নিজে চকুৰে ভালকৈ তেলি কৰি চাবচোন আমিতো এতিয়া চাব জনা হৈছোঁ ন যাৰ ঘৰত বেছি দুৰ্গতি হয় দুখ হয় মই এতিয়া ভাবি পেলাই চাওঁ এই মানুহ ঘৰত এইটো কিয় হৈছে মই কিন্তু উত্তৰটো পাই যাওঁ ৰোগ ব্যাধি অপায় অমংগল জীৱৰ হ'বই কিন্তু অতিৰিক্তখিনি যেতিয়া হ'ব তাৰ এটা কাৰণ থাকে আৰু কাৰণটো বেলেগক দোষাৰোপ কৰি একো লাভ নাই নিজে তাৰ কাৰণ নিজৰ ভিতৰতে আছে নিজৰ ভিতৰত যদি আমি আত্মসমালোচনা নকৰোঁ নিজৰ ভিতৰত থকা দুখবিলাকক যদি আমি ফহিয়াই নাচাওঁ এই সংসাৰ বনত আমি গজেন্ আমি কাকো নামানো গতিকে সংসাৰ ধৰ্মত প্ৰথম মানিব লাগিব কাক সংসাৰৰ নিয়মক সমাজৰ নিয়মক সমাজৰ নীতি নিয়ম আৰু আইন কানুনক এইবিলাক আমি ভানি চলিব লাগিব পুৰুষে পুৰুষ স্থানত থাকি ঈশ্বৰ সেৱা কৰিব লাগিব প্ৰকৃতিয়ে প্ৰকৃতিৰ স্থানত থাকি ঈশ্বৰ সেৱা কৰিব লাগিব মানে ঈশ্বৰ নেদেখাজনৰ ওপৰত আমাৰ ইমান ভক্তি গভীৰ হ'লে আমি ঈশ্বৰক পাম বুলি ভাবিব নোৱাৰোঁ দেখাজনক ঈশ্বৰ বুলি ভাবিব লাগিব দেখাজনক ঈশ্বৰক প্ৰেম কৰাৰ পাছতহে নেদেখাজনৰ প্ৰতি প্ৰেম জাগ্ৰত হ'ব সেইটো কাৰণে ইন্দ্ৰদুম্ন ৰজা কাকো অগষ্ট তিখে শেষত বৰ দিলে বোলে অন্তিম সময়ত তোমাৰ বাৰু ভগৱন্ত পঢ়িলে মনত পৰিব এইটো কাৰণে এতিয়া গাখীৰ মুখত ধৰি যেতিয়া টানিছে মৃত্যুৰ সময় হৈছে তেতিয়া স্মৰণ কৰাই দিলে ঈশ্বৰে তেওঁ দিয়া পুত্ৰ এ দয়া পুত্ৰ ভাৰজা শে ৰঙে এই গৰুবে জলকৃণা কা তঙে এয়া কৈছে এই বিষয় সুখত ভয় লে ক অ নেদেখে মৃত্যু আশী পায় ললত গ্ৰজেন্দ্ৰ ক্ৰিয়ে উৎসাহে অ দেখিল তাকে পাছে ম হে যেতিয়া পাপ কৰা যায় আনক হিংসা কৰি সম্পত্তি আহৰণ কৰা হয় আনক ঠপ প্ৰৱঞ্চনা কৰি ধনৰ পাহাৰ কঢ়া হয় তেতিয়া অনুভৱ কৰা নাযায় যে এইখিনি মই বিষ গোটাইছোঁ এইখিনি মোৰ কাৰণে আটাইতকৈ বেছি জান টনা গোটাইছোঁ হয়নে নহয় হয় যেতিয়া ফটো মাৰি সাংবাদিকে আহি চববোৰ দেখুৱাই পেলাই হয় নাক কাণ চব ফটো উলিয়াব নোৱাৰা কৰিব তেতিয়া চেতনা ঘূৰি আহে ঐ এইখিনি মই এইকাৰণেই কৈছিলোঁ এই জীৱনটোত ইমান বেছি লাগে জানো মানুহক হা ঈশ্বৰে দিয়া নাক আৰু কাণ এই দুইটা বস্তু কৰ্তন হৈ যোৱাকৈ আমাক লাগে জানো নেলাগে হয়নে নাক কাণ থকা ঠাইকণত আমি নিজে স্থিতি কৰি ৰাখি আমি সমাজত শুদ্ধ পথত চলিব পৰাৰ ব্যৱস্থা আছে ইমান বেছিলৈ যোৱাৰ কি প্ৰয়োজন আছে কাক কেলে লাগে সেইখিনি যিখিনিয়ে নিজকেই নিশেষ কৰি পেলাব বিচাৰে হয়নে বাৰু হেনাক কাণ কাটি কাটিছে তেনেকৈ দেখিছোঁ পেপাৰে পত্ৰ টিভিয়ে সেইবিলাক ওলাই আছে হয়নে নহয় প্ৰত্যক্ষ জল জল পত্ৰত প্ৰমাণ আমি পাই আছোঁ হয়নে বাৰু সেইবিলাকৰ পৰা আমি শিকিব লাগে শুদ্ধ পথত থাকি ধৰ্মত থাকি হয়নে নহয় ভাল আচৰণৰ ব্যৱহাৰ থাকিও জীৱনৰ আনন্দখিনি লাভ কৰিব পৰা যায় তাতকৈ বেছি আনন্দ বিচৰাটো আমাৰ ভ্ৰম সেইটো কাৰণে গজেন্দ্ৰই অহংকাৰৰ উন্মাদনাত এই সংসাৰৰূপী দুৰ্দান্ত বনত মনৰ বেয়া বৃত্তিৰূপী বেয়া ভাৰ্যবিলাকৰ লগত কামকেলি ৰূপী বা পাপৰ সঞ্চয় কৰাৰ কাৰণে কি আহি গ'ল মৃত্যু আহি গ'ল মৃত্যু হ'ল কাৰ কি হৈ আহিলে দুৰাৰোগ্য ৰোগ হৈ আহিলে কি হৈ আহিলে যে কোনোদিন উঠিব নোৱাৰা দুদান্ত এটা দুৰ্ঘটনা হৈ আহিলে বোলে কি হৈ আহিলে বোলে মই অকলেই থাকিব লাগিব মোৰ সকলো শেষ হয় নে নহয় এনেকুৱা এটা অৱস্থা হয়নে নহয় মানুহ আৰু হা গতিকে সেই অৱস্থাবিলাক আমাৰ আহিলেও আমি যাতে সহন কৰিব পাৰোঁ কেনেকৈ সহন কৰিব পাৰিম যদি সৎ পথত থাকোঁতে ধৰ্ম পথত থাকোঁতে ন্যায় পথত থাকোঁতে যদি কিবা নুঘটিব লগা ঘটনা এটা ঘটিছে তেতিয়াহ'লে এইটো ভগৱানে দিয়া ডাঙৰ ভাবিব লাগিব আৰু হয়নে নহয় কিন্তু যেতিয়া নিজে বেয়া কৰা যাব তাৰ পৰা যেতিয়া বেয়া ফল লাভ কৰি তাৰ পৰা যেতিয়া আমি সেইখিনি পাম সেইখিনি কিন্তু আমি সহন কৰিব নোৱাৰিম এই ক্ৰোধে ধায় কামো এ শিবেলা দুইহানো ভৈ লে গদেন্দ্ৰ ক গাখে আজো ৰে তানে হে ষষ্ঠিও গ্ৰাহক তানিনে যজেন্দ্ৰ যোদ্ধ দেখিয়া দুই ৰ যুদ্ধ বিদীপ অ ত্ৰিদশ দেৱ ভৈলা ভিত অ দেখিলা সবে আতীয় সদৃশ অ যুদ্ধতে সহস্ৰ গৈলা বৃষ এই জগতে আছে একদ কৃষ্ণ বুলি যায় সংসাৰ ৰ তৰি গ্ৰাস গজেন্দ্ৰ যুদ্ধকণ সহস্ৰ বছৰ হৈছিল এদিন দুদিন নহয় হাজাৰ বছৰ চলিছিল হেনে মহাযোগী শিৱই কৈলাশ ধামত ঈশ্বৰক উপাসনা কিমান বছৰ কৰিছিল সহস্ৰ বছৰ কৰিছিল হাজাৰ বছৰ হেনে সৃষ্টিকৰ্তা বহ্মাই পপমাণৰ শব্দ প্ৰথম যেতিয়া শ্ৰৱণ কৰিছিল কিমান দিন তপস্যা কৰিছিল সহস্র দিন তপস্যা কৰিছিল ব্রহ্মা তপস্যাৰে সতি সিদ্ধি লাভ শিৱ শিব সাধনার ঈশ্বৰ দৰ্শন কৰিছিলে হয়নে গজেন্দ্ৰ তত্বটো কব বিচাৰিছোঁ গজেন্দ্র জীৱন যুদ্ধৰ যোগেদি ঈশ্বৰ দৰ্শন কৰিছিলে এই তিনিটা তত্ত্ব ব্রহ্মা ব্রহ্মময় আমাৰ এই দেহ এই ব্ৰহ্মময় দেহটো আমি কিমান বাৰ পাইছোঁ কিমান বাৰ জন্ম লৈছোঁ তাৰ কোনো সীমা নাই তাৰ সীমাটো সহস্ৰ বছৰ তাৰ সীমা কি যদি এটা পৰিসীমা দিওঁ সহস্ৰ বছৰ আমি সহস্ৰ বছৰ ঈশ্বৰ সাধনৰ কাৰণেই জীৱন পাইছোঁ তপস্যা কৰি ঈশ্বৰক এটা আমি সাক্ষাৎ কৰিব পাৰোঁ হয়নে এই ঈশ্বৰৰ অংশগী এই ঈশ্বৰৰ অংশ হ'ল জীৱ জীৱ কি জীৱ পৰা প্ৰকৃতি আমাৰ মাজত থকা শিৱ এই শিৱৰূপী জীৱই কিমান বাৰ কিমান দেহত জন্ম লৈছে তাৰ ঠিক নাই সীমা নাই সেইটো কাৰণে শিৱৰ তপস্যা কিমান দিন সহস্ৰ বছৰ প্ৰতি বছৰে বছৰে জীৱৰূপী শিৱই হৰিক তপস্যাই কৰি আছে সেইটো কয় মানে বাৰু এতিয়া আমি কি আমি জীৱ হৈ নৰ হৈ যে পৃথিৱীলৈ আহিলো হয় আমাৰ লগত অহংকাৰ সদায় বৰ্তি আছে তিনি গুণময় অহংকাৰ তিনি গুণময় বৃত্তি এইবিলাকৰ যোগেদি আমি জীৱনত কি কৰি আছো ঐ পাপ পুণ্য ন্যায় অন্যায় ধৰ্ম ধৰ্ম এই বস্তুকেইটাৰ লগত আমি সদায় যুদ্ধ কৰি আছো এই যুদ্ধ এদিনীয়া নহয় যিমানবাৰ জন্ম লৈছোঁ সহস্ৰ বছৰ আমি এই যুদ্ধ কৰিয়ে আছো সহস্ৰ বছৰে আমাৰ এই যুদ্ধখন চলি আছে সহস্ৰ বছৰ এই যুদ্ধখন কি হ'ল সেইদিনাখন অন্ত হৈ থাকিলে কোন দিনাখন অন্ত হ'ল আমাৰ জীৱনৰ যুদ্ধ সেইদিনাখনেই অন্ত হ'ব যিদিনাখন আমি আত্মা ঈশ্বৰৰ লগত এক হৈ যাব পাৰিম সেইদিনাখনেই যুদ্ধখন শেষ হ'ব এতিয়া গজেন্দ্ৰই কি কৰিলে গজেন্দ্ৰই সুৰেৰে সৈতে পদুম ফুল এপাহ লৈ হৰিৰ চৰণত অৰ্পণ কৰি দিলে যে সেই জগতৰ হৰি মোৰ কাই বাক্য আৰু মন মই তোমাৰ চৰণত অৰ্পণ কৰিছোঁ আজিৰ পৰা যি হ'ব সকলো তোমাৰ দ্বাৰা হ'ব মোৰ দ্বাৰা নহয় এই যে গাহ ৰূপী পাপৰ লগত মই যে যুদ্ধখন কৰিলোঁ এই যুদ্ধখন মোক তুমি কৰাইছিলা মই নিজে কৰিছিলোঁ বুলি ভাবিছিলোঁ এইখন যুদ্ধ মই কৰা নাই এইখন তুমি কৰাইছা বোলে কিয় কৰ্তা তুমি মই নিজক কৰ্তা বুলি ভাবিছিলোঁ আৰু এইখন যুদ্ধত মই নিজে যুদ্ধ কৰিছোঁ বুলি যদি মই কৰি থাকিবলৈ হয় মই সহস্ৰ বছৰ যুদ্ধ কৰিলোঁ মোৰ মৃত্যুহে হ'ব এই যুদ্ধত মই কেতিয়াও জয় হ'ব নোৱাৰোঁ জয় কোন জয় হ'লা তুমি বিজয় হ'লা তুমি জীৱনত বা এই জগতত কেৱল এজনৰহে জয় সেইটো কাৰণে কি জয় শ্ৰীৰাম বুলি হনুমান্তই কয় জয় শ্ৰীকৃষ্ণ বুলি পঞ্চপাণ্ডৱে কয় এই জগতত জয় এজনৰ আত্মা ঈশ্বৰৰ বাহিৰে জগতত কাৰো জয় নাই কিয় জয় নাই যে তেওঁ অজেয় তেওঁৰ জন্ম নাই মৃত্যু নাই তেওঁৰ বিকাৰ নাই তেওঁৰ আকাৰ নাই তেওঁ প্ৰকাৰ নাই তেওঁ নিৰাকাৰ সেইটো কাৰণে আমি আত্মা ঈশ্বৰত শৰণাপন্ন নোহোৱালৈকে আমাৰ এই জীৱন যুদ্ধখনৰ টনা আজোৰা চলিয়ে থাকিব হে কৃষ্ণ ৰাম জগ বন্ধু অ জয় যোমাৰ ওচৰণে বনি ৰ কাম ৰ জয় জগবু জয় জ অ তোমাৰ চৰণবণী ৰ কম ৰ শুকনি গদতি কথা শুনানি ঋব হে মিলি লত ভূতযুদ্ধ গ্ৰাহক যে আকাশত দেৱগণে দেখন্ত অ গ্ৰাহক যেন দৰকাৰো নাহি ভং গৈ এ কটুকালে গজেল বল ভানি অ গাহৰ বাহিৰ বল পিয়াচা দ পানী গজেন্দ্ৰ স্থলচৰ গা কি গা স্বলচৰ হয়নে জলস্বৰৰ স্থানত যুদ্ধখন হৈছে সেইকাৰণে তাত শক্তি কাৰ বাঢ়িব জলস্বৰ জীৱটো বাঢ়িব গাহৰ বাঢ়িব হয়নে এতিয়া গজেন্দ্ৰ হাতীৰ স্থলস্বৰহে তাৰ তাত শক্তি সামৰ্থ কম হেনে এই জলটো কি এই জলটো হ'ল ভৱ জল মায়া জল মায়াৰ শক্তিৰ সমান জগতত কাৰো শক্তি নাই হয়নে এই মায়াৰ পৰা কি উৎপত্তি হয় এই মায়াৰ পৰাই মোহ ৰাগ দেশ অহংকাৰ এইবিলাক উৎপত্তি হয় সেইকাৰণে গ্ৰাহটো কিহৰ প্ৰতি গাখটো সংসাৰ সমুদ্ৰত থকা বিকাৰবিলাকৰ প্ৰতিক পাপবিলাকৰ প্ৰতিক পাপৰ লগতেই যুদ্ধ কৰি আছে কোনে এই গজেন্ধৰূপী অহংকাৰ সেইটো কাৰণে অহংকাৰৰ পৰা পাপ উৎপত্তি হয় গতিকে উৎপত্তি হোৱাৰ কাৰণে কি হৈছে ই তাৰ তেজপোচবিলাক খাৰ কবল হৈ আছে গতিকে ইয়াৰ অহংকাৰ বেছি হৈছে গতিকে অহংকাৰৰ কবলত পাপ বেছিকৈ উৎপত্তি হৈছে গতিকে ই দুৰ্বল হৈ পৰিছে পাপ কি হৈ পৰিছে সবল হৈ গৈ আছে হে শান্ত ভৈলা গজান্ত ভৈলা গজ ৰাজ যুঁজিত ন পাৰে অ সিহৰে সস্তি নিশ্চয় বেৰিছা পাৰে হে আনুযত দান্তাল স্বামীৰ ঘূৰত দুখে অ ৰাখিতে ন পাৰে কাৰো বাক্য নাখে মুখে অ দেখিলা গজেন ৰে আপু নাৰমি তৌ ভ অ ৰাখিব নপাৰে আৰলাত তাৰ সদ ধী ভৈল অ কি ভৈল কি ভৈল বুলি গুণিবা ক কৈল হস্তিনী হ'ল মনৰ পাপ বৃত্তিবিলাক হস্তি হ'ল লগত থকা অহংকাৰবিলাক ঐ এইবিলাকে গাখৰ মুখৰ পৰা উদ্ধাৰ কৰিব বিচাৰিছে আৰু সেইবিলাক নিজেই পাপৰ প্ৰতি জ্ঞাক কেনেকৈ উদ্ধাৰ কৰিব হয়নে হেৰি ধৰিলে তললৈহে আমি ডুব ধুব যাব সেইটো কাৰণে বিকাৰবিলাকৰ পৰা জীৱমুক্ত হ'ব লাগিব বিকাৰবিলাকৰ পৰা জৱ যদি মুক্ত হ'বলৈ হয় আশ্ৰয়টো আত্মা হ'ব লাগিব ঈশ্বৰ হ'ব লাগিব সেইটো কাৰণে গজেন্দ্ৰই অন্তিমত কি কৰিলে নিজৰ পুত্ৰ পৰিবাৰ ইষ্ট মিত্ৰ সকলোবিলাককে পাহৰি পেলাল কাক মনত পেলালে সেই চৈতন্য ঈশ্বৰ যি শক্তিৰে সৈতে সামৰ্থৰে সৈতে তুমি মোক সহস্ৰ বছৰ যুদ্ধ কৰাই আছা সেই সকলোৰে মালিক তুমি আহি মোক রক্ষা কর তুমি যদি রক্ষা কর তাহলে মোক গাছে কিত্যও গ্রাহ কইব না গ্রাহ কই না ভাই হে আমি হে ন গজেন্দ্র জগতে যা ক কহে হে মহা গর্বে ভ্রমন্ত্রে পায় লেখ গ্ৰাহে এই সহৰ যিটো যুজে অপ্ৰয়াসে অ জানিলো হন্দী ভৈল বিধাত ৰে এই আমাক ৰাৱেয়াৰে কমন বান্ধৱে আছে হে অন্তকালে গতি মূৰ কেৱল মাধৱে এ মহাবলৱন্তকাল ভুজংগ কয় অজাক সেৱা কৰন্ত দায় যোগীচে পলাই জগতৰ মৃত্যু যি প্ৰভুক দৰে অজাক ভয় চন্দ্ৰ সূৰ্য পৱন সংসাৰে অহেন জগন্নাথ অনা থৰ ই দেৱ অহৰি বিন ৰন্তি বুলি মৰণত না কল অশূন্য মেরাই ধর তুবর্ণ কম এ পরম আনন্দে মাধবত দিয়া চিত্র এ গজেন্দ্রে করিলা স্তুতি আতী ভাগত শাস্ত্ৰ ভাগত আটাইতকৈ দীঘলীয়া দীঘলীয়া স্তুতি ভাগত শাস্ত্ৰত দ্বিতীয় নাই কুন্তি স্তৱও আছে প্ৰহ্লাদৰ স্তৱ আছে ধুবৰ স্তৱি সিদ্ধ মণিগণ বৃন্দাবনৰ গোপী সমস্তসকলৰ কৃষ্ণৰ স্তুতিৰ উপাসনা আছে কিন্তু অষ্টম স্কন্ধৰ গজেন্দ্ৰুতি ইমান আনন্দময় ইমান দীঘলীয়া ইমান সুন্দৰ গতিকে আমি অহংকাৰী দেহ এটা যদিও পাইছোঁ এই দেহটো হৰিক স্তুতি কৰিবৰ কাৰণে পাইছোঁ হৰিক উপাসনা কৰিবৰ কাৰণে পাইছোঁ হৰিৰ যাতে পৰিচয় হয় সেইজনেই যে আমাৰ সকলোৰে নিয়ন্ত্ৰা কৰ্তা কাৰক কাৰণ এই কথাটো যাতে আমাৰ সদায় হৃদয়ত অনুভৱ হয় সেইটো কাৰণে গজেন্দ্ৰই অন্তিম সময়ত গম পালে যে তেওঁৰ দেহৰ শক্তিয়ে তেওঁক ৰক্ষা কৰিব নিজে নোৱাৰে আত্মাৰ শক্তিয়ে পৰমাত্মাৰ শক্তিয়ে প্ৰভুৰ কৃপাৰ দ্বাৰাহে তেওঁ উদ্ধাৰ হ'ব এই যাক শুনি তৰি ভব নৰক দূৰ ঘো হে অন্তকালে মাধৱান ধমগ মে সুন্দে মেৰাই পদ্মগুত ওপৰক তুলি এ কৃষ্ণ তৰণ লৈ লাত্ৰাহি হৰি বুলি এ তাক শুনি ভকত বৎচলা কৃপাময় অক তুলি গজেন্দ্ৰ বুলিলা নিৰ্ভয় অ বথে বেথে চলিলন্ত গৰুৰ ৰসকন্ধে এ ভকতক ৰাখিবা কৈ আহিলা প্ৰবন্ধে অ গৰুৰ নামী ভূমি পৰম বিক্ৰমে এ শুনে ধৰি তৰক তু লীলাগ্ৰাস হে মে ভগৱন্তই গজেন্দ্ৰ ক'ত ধৰিছিলে বাৰু সুৰডালত ধৰিছিলে সুৰডালত ধৰি গজেন্দ্ৰ হাতী আৰু গ্ৰাস এই দুয়োটাকে দাঙি আনাইশে পাৰলৈ উঠাই আনিলোঁ কাষত ৰখা নাই কিন্তু পাৰলৈ উঠাই আনিছিল তেওঁ সুৰডালত কিয় ধৰিছিলে ভৰিটো ধৰি পেলাইহেঁতেন গজেন্দ্ৰ সুৰডাল হ'ল সমৰ্পণ ভাৱযুক্ত ভকতিৰ তত্ত্ব ভকতিতহে ভগৱানৰ আশ্ৰয় ভকতিৰ শক্তিটোহে ভগৱানৰ শক্তি সেই শক্তিৰ সামৰ্থ্যহে তেওঁ স্পৰ্শ কৰিছে যে তোমাক যদিও মই উদ্ধাৰ কৰিছো বুলি তুমি মনত ভাবিছা তোমাৰ উদ্ধাৰক কিন্তু তুমি নিজেই মই আহি তোমাক তাৰপৰা উদ্ধাৰ কৰি দিছোঁ হয় কিন্তু মই উদ্ধাৰ কৰি তোমাক এইটো কাৰণেই দিছো ইয়াত তোমাৰ যোগ্যতা কি যোগ্যতা তুমি মুঠ শৰণাপন্ন হ'লা তুমি নিজে নোৱাৰোঁ বুলি স্বীকাৰ কৰি দিলা মানে এই কায় বাক্য মন যে তুমি মোক তৰ্পণ কৰি মোক যে তুমি বিৰলভাৱে স্তুতি কৰিলা এই শক্তিৰ দ্বাৰা মই তোমাক উদ্ধাৰ কৰিছোঁ গজেন্দ্ৰক সেই ভক্তিৰ শক্তিয়ে ভগৱানে উদ্ধাৰ কৰিছে সেইটো কাৰণে আমাৰ গৃহ ধৰ্ম বা গৃহ সংসাৰত ভগৱন্তৰ চৰণত অচলা ভুকতিকণ জীৱন থাকে মানে লাগিব কেতিয়াও আমি হৰি সেৱা নকৰাকৈ কোনোদিন থাকিব নালাগে সংসাৰীৰ হৰি সেৱাটো শুদ্ধ ধৰ্ম আৰু বিশেষকৈ জগতগুৰু শংকৰ গুৰুজনাৰ মাধৱ গুৰুজনাই আমাক ইমান নিখুঁত ধৰ্ম এটা দিছে য'ত হিংসা নাই অন্যায় নাই পৰ চৰ্চা পৰ নিন্দা নাই কেৱল ঈশ্বৰৰ কৃষ্ণৰ উপাসনা ইয়াতকৈ শুদ্ধ ধৰ্ম কি লাগিছে আমাক আমি নিজে একো ৰচনা কৰিব নালাগে প্ৰণয়ন কৰিব নালাগে কীৰ্তন দশম ঘোষা ৰত্নাৱলী সকলো আমাক দি থৈ গৈছে বৰগীত দি থৈ গৈছে গুণমালা দি থৈ গৈছে সকলো কৰি দি থৈ গৈছে আমি মাত্ৰ অকণমান অভ্যাস কৰি থাকিলেই হ'ল এ হস্তি গুছি ততেছ তোৰ ভোজাৰ ভা এ গলে মালা হস্তে চারি লৈলা ভকতির শক্তিত ভগবান বিরাজমান ভগবান বিরাজমান কোধ হয় চারিটা তত্ত্ব এই চারিটা তত্ত্বই হল চতুর্ভুজ পারিষদ রূপ গজেন্দ্র গজেন্দ্র হস্তি আছিলে ভগবন্ত স্পর্শ করে চক কৰে কাষৰ মুখ চেদ কৰি যেতিয়া তেওঁক তাৰ পৰা মুক্ত কৰি দিলে কি হৈ গ'ল বৈকুণ্ঠৰ পাৰিসৰ হৈ গ'ল অৰ্থাৎ আমাৰ হৃদয়ত এখন বৈকুণ্ঠ আছে এই বৈকুণ্ঠ ধামত অষ্টদল পদ্মত ঈশ্বৰ বিৰাজমান হৈ আছে সেইজন ঈশ্বৰৰ লগত যদি আমি একাত্ম হৈ যাব পাৰোঁ তেতিয়াহ'লে আমি মত্যত থাকিলেও তেওঁৰ লগত থকা আনন্দটো পাওঁ এই আনন্দৰ ভাগটো পাবলৈ হ'লে চাৰিটা তত্ব আমি প্ৰতিপালন কৰিব লাগিব গুৰুৰ সেৱা এনে দেৱৰ উপাসনা নামৰ সাধনা আৰু ভকতৰ সেৱা এই চতু ফচুক বাৰিষি তত্ত্ব বহলাই নকৰোঁ সময় বহুত হৈছেতো মাতটো অলপ বহি আছে কালিও এই গা গজাত মই পাতি কৰিছোঁ হে নাম এ কৰিলা প্ৰ নামৰ পাছে দণ্ডৱতে পৰিলা লৰি অ কৃষ্ণ দৰ শনে গ্ৰাহ সাপক নি দীপ ৰূপ ধৰিয়া স্বৰ্গক গয়লা লৰি অ শুনা কৃষ্ণ কথা জন্ম নকৰিও বৃথা এই শৰীৰ চৰিত নাহি অন্য কথা অ দুৰ্লভ মনুষ্য জন্ম পাই কত ভাগে এ সত্ৰৰে সংসাৰ সিন্ধু তৰিবা ক লাগে এ যত সুখ ধন জন বিষ্ণু মায়া সুখ ধনৰ এইবিলাক বিষ্ণু মায়া মায়াবিলাক মিছা বস্তু এইবিলাকক সত্য শুদ্ধ সাৰ বুলি আমি কেতিয়াও ভাবিব নেলাগে জলৰ বুট বুধেই আছে ই নাই এই আকাশত প্ৰকাশে মে ঘৰত যে ন ছায়া অ কৃষ্ণ কথা চব ন কীৰ্তনে ভৱ তৰি অ হে নজানি সদায়ে গেও হৰি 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 ৰাম হে ৰাম ৰাই দিছো এই যত সুখ ধন জন বিষ্ণু মায়া এই আকাশত প্ৰকাশ সে মে ঘৰ যে ন ছায়া হে কৃষ্ণ কথা শ্ৰৱণ কীৰ্তনে ভৱতৰি অ হে নজানি সদায়ে ঘো হিঅ হৰি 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 ৰাম হে ৰাম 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 অ হৰি অ ৰাম অঁ অপৰাধ অবিনাশ ন তোৰ নাম নাৰায়ণ অঁ জানি নামে পখিলো শৰণ অ আনগতি নাহিকে ম ৰন অ অপৰাধ ক্ষমা কৰি তুমি নাই আশী নহৰি অমুক ৰক্ষা কৰি ওচ ৰে অমুকৰ ৰক্ষা কৰিও চীম শংকৰ হৰি ভকত ৰ যেন কল্প তৰু তাহন্ত বিনাই নাই নাই আমাৰ ৰ পৰম গুৰু ৰাম আমাৰ ৰম গুৰু অ হৰি অ ৰাম নম নম